Seltar Bisari Ohomok Target, Maobadir Kansondai Udongaise, Maobadir Boyabaho to Top Arokias Posto Korile, Maobadir Uttanor, Aror Kahini Andhra, Satrisgar, Telangana, Possimongor Pisot, Ebar Ohomok, Maobadir Uttan শেহতীয়াকৈ ক্ৰাইম ব্ৰাঞ্চৰ হাতত বৰাকৰ পৰা গ্ৰেপ্তাৰ হোৱা কাঞ্চনদাই উদঙাইছে মাওবাদীৰ এখন ভয়াবহ ছবি ৰাজ্যত শেল্টাৰ বিচাৰি অসমৰ নাম নক্সালবাদৰ মানচিত্ৰত অংকন কৰাৰ ভয়ংকৰ ব্লুপ্ৰিন্ট ৰচিছে কাঞ্চনদাৰ দৰে একাংশ মাওবাদী নেতাই কাঞ্চনদাৰ স্বীকাৰকৃতিৰ ভিত্তিত যোৱা 5 এপ্ৰিলত ছয়গাঁৱৰ কুকুৰমৰাৰ পৰা গ্ৰেপ্তাৰ হৈছিল হৃদয় কলিতা নামৰ এই যুৱকজন গণ সাংস্কৃতিক মঞ্চ অসমৰ সম্পাদক আৰু প্ৰগ্ৰেছিভ ষ্টুডেণ্ট ইউথ ফেডাৰেচনৰ শীৰ্ষ পদবীত আছিল হৃদয় কলিতা বৰ্তমানো ক্ৰাইম ব্ৰাঞ্চৰ জিম্মাত আছে হৃদয় কলিতা জেৰাত হৃদয়ে স্বীকাৰ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বহু যুৱক যুৱতী নিয়োজিত হৈ আছে সংগঠনৰ কাম-কাজত হৃদয়ৰ স্বীকাৰকৃতিৰ ভিত্তিত এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছে অসম আৰক্ষীয়ে অপাৰেচন ৱাজ লঞ্চড on the night of 5th April, Kukurmara Kamrup Ruralat, eta hardcore Maoist cadre, Hridoy Kolita, alias Joy, alias Suresh Kolita, Jharkhand, Chhattisgarh, Bihar, Andhra, Telangana, Maharashtra, jitu Maoist or belt asile, tat khati puar pisot, Maoist bilake natun area khoji asile to spread. So Hridoy Kolita was part of Kanchanda's team. Jitu Kamrup Fale, Sapuri Fale, Maoism or Kothatu spread Koribole, ideology to spread Koribole, Chesta Koriasile. Kintu Teketok Agote Dhorahol. We are seeing that he had some associates, associate Bilakoke, Etiami examine Koriasu, or when if we find their links with Maoism and left wing extremism, Teobilakoke Dhorahomo. ভাড়াঘৰৰ মালিকক হকি আৰক্ষী আয়ুক্তৰ নথিপত্ৰ লৈ ভাড়ালৈ দিয়ক ভাড়াঘৰ নতুন ভাড়াতিয়া আহিলে লগে লগে তথ্য জমা দিয়ক স্থানীয় থানাত অন্যথা বিপদত পৰিব আপুনিও হোটেল লজৰ মালিককো সংবাদ মাধ্যম যোগে ধমক আৰক্ষী আয়ুক্তৰ সকলো নথিপত্ৰ সঠিক থকাৰ পিছত ভাড়ালৈ দিয়ক কথা মানুহে ঘৰত ভাড়া ৰাখে মানুহ বাহিৰৰ পৰা মানুহ আহে ভাড়া থাকে ভাৰতীয় হয় সো টেনেন্ট ভেৰিফিকেশ্যন আপোনাৰ ঘৰত যদি কোনোবা আহি থাকে আপোনাৰ ঘৰত যদি কোনোবা আহি ভাড়া লয় কাইণ্ডলি তেখেতৰ ডিটেইলছ নিজে টু চেক কৰিব আৰু থানাক জনাব এতিয়া মাওবাদীৰ এনে উত্থানৰ পিছতেই অধিক তৎপৰ হৈ পৰিছে ৰাজ্য চৰকাৰৰ লগতে অসম আৰক্ষীও ভিডিঅ' জৰ্ণালিষ্ট হিৰকৰ সৈতে সমৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ